रोखा बारू अहंकारी निकी ताई बारू आमार पोरी बेखोट था कि अखांति पैसे निकी स्वातकर दुई सारी दिन बरखार खंग देखी आमी तार विषय भूल धारणा एटा लोवाटो उचित नहब आसलते दुइखन घररे परिवेश बेले हेकारने सागे बरखाय तेनेका व्यवहार करिसे सुआ बरखा आमार मानुबुर अति सरल मनर तुमि जेरिया तेनको ओसर साबिबा तेतिया हे बुझिबा মুখ ধোৱা হল যদি চাহ খোৱা আগতে তুমি সিহঁতক দি থৈ আহাগৈ নহলে হুলস্থুল লগাব অভিক মই ইয়াতে দিম হ'ব অভি হামা বৰষা উঠিল নে উঠিছে কি হল কিবা কবি মা তোমালোকে মোক বেয়া পাইছা চাগে ন কিয় মই তোমালোকে বিচৰা মতে বোৱাৰী আনিব নোৱাৰিলোঁ কাৰণে কিন্তু বিশ্বাস কৰা মা বৰষা অন্তৰৰ পৰা বেয়া নহয় মাথো তাই কিছুমান কথা বুজি নাপায় কাৰণ সৰুৰে পৰা ভালেই হওক বেয়াই হওক মাক দেউতাকে তাই সব ইচ্ছাই পূৰণ কৰিলে অভি মই সব বুজো তই চিন্তা নকৰিবি দেখিবি বৰষা এদিন আমাৰ ঘৰ সকলোৰে মৰমৰ মূল বুজিব মৰমৰ শক্তি ধন সোণ জেদ অভিমান এই সকলোবোৰতকৈ বেছি থেংক ইউ মা মোক বুজি পোৱাৰ কাৰণে ঠিক অকৰাটো মাক হৈ যদি সন্তানৰ কথা বুজি নাপাওঁ তেন্তে কোনে বুজিব অ' তই কৈছিলি নহয় বৰষাই ৰাতিপুৱা গ্ৰীণ টি খায় মই বনাই দিছোঁ ৰ ঠিক আছে মা তুমি বনাই দিয়া মই লৈ যাম ৰবি তোৰ চাহ কাপো লৈ যাবি না মই দাদাৰ লগত একেলগে খাম নালাগে তই বৰষাৰ লগত চাহ কাপ খাবি তাই ভাল পাব চা মানুহক কেতিয়াও জোৰ কৰি কোনো কথাতে সেও মনাব নালাগে এদিন দেখিবি বৰষাই আমাৰ ঘৰখনৰ মৰমৰ একতা দেখি আমাৰ লগত মিলিবলৈ চেষ্টা কৰিব বুজিছা মায়ে যে চব কথা ইমান সহজতে বুজি পোৱা সকলোবোৰ মা বা শাহু যদি তোমাৰ নিচিনাই চিন্তা কৰিলেহেঁতেন তেতিয়া কোনো ঘৰত অশান্তিৰ সৃষ্টিয়ে নহ'ল হয় কাৰণ ঘৰ এখন ধৰি ৰখা দায়িত্বটো তোমালোকৰ হাততে থাকে মই যি কৰিছোঁ নিজৰ কাৰণে কৰিছোঁ ৰহ চাহ দুকাপ লৈ যা দিয়া চাবি গৰম থেংক ইউ কাৰ চাহ মোৰ আৰু বৰষাৰ বেলেগ মৰম দেই হেৰা শুনিছানে চোৱা ভাইৰাক দেখিছা পত্নীৰ কাৰণে ইমান আদৰ এয়াহে ভাল পুৰুষৰ লক্ষণ ইমান মৰম কিয় দিলা অভি ঐ সহিব যে নোৱাৰা কিয় তাক জোকাই আছ হ'ব গান গাব নালাগে এনিটাইম অৰ্ডাৰ দি থাকিলে নহয় বুজিলা কেতিয়াবা পত্নীৰ সেৱাও কৰিব লাগে মোৰতো বৰষালে হিংসাই লাগিছে পাই
হব হব, ইমান একো ডাঙৰ কাম কৰা নাই মই। এতিয়া তোমালোকে সবে নাটক কৰিব নালাগে, চাওঁ মোক যাব দিয়া। কি হল, কান্দিছা যে? মাইনালে খুব মনত পৰিছে, ইমান মৰমত তাইক ডাঙৰ দীঘল কৰিলো, তাই বা সেইখন ঘৰত কেনেকৈ আছে সেইবিলাক কথা ভাবি এতিয়া আৰু একো লাভ নাই। তাই সুখতেই থাকক বা দুখতেই থাকক, তাই নিজৰ পথ নিজে বাছি লৈছে, এতিয়া আৰু আমাক জগৰীয়া কৰিব নোৱাৰে। হলেও নিজৰ ছোৱালীজনীৰ খবৰ নোলোৱাকৈ পাহৰি থাকিব পাৰি জানো? অ প্লিজ, সেইখন ঘৰলৈ খবৰ ল'বলৈ মই আৰু কেতিয়াও নাযাওঁ, তাইৰ কথা পাহৰি যোৱা। তাই আমাৰ একমাত্ৰ ছোৱালী, কেনেকৈ পাহৰি থাকো? আপুনি নেযায় নাই, মই এবাৰ সেইখন ঘৰত গৈ আহিম। তাই বা তাত কি খাইছে, কি পিন্ধিছে, কি কৰিছে, কেনেকৈ আছে, সেইবোৰ ভাবি মই বৰ অশান্তিত ভুগিছো। তাইক ময়ো মৰম কৰোঁ। অঁ, তাই যদি এতিয়াও মোৰ ঘৰলৈ উভতি আহিব খোজে, মোৰ ঘৰৰ দুৱাৰ এতিয়াও খোলা আছে, বাট মই কেতিয়াও সেইখন ঘৰলৈ নাযাওঁ। ঠিক আছে, ময়ে যাম তেনেহ'লে। তাইক ইয়াতে থাকিবলৈ পাৰিলে বুজাই চাম। অ'কে, যাবা তুমি। জানাই দেখোন, মোৰ চিন্তা শক্তি কম, সেয়ে কেতিয়াবা কেতিয়াবা অভাৰ ৰিয়েক্ট কৰি দিওঁ। এই ক্ষেত্ৰত তোমাৰ গাত দুখ নাই, কাৰণ তুমি এনেকুৱা এটা পৰিৱেশত ডাঙৰ হ'লা য'ত তুমি যেতিয়া যি বিচাৰিলা তাকেই পালা। জানা, পাপাই মোৰ সকলো উৎসৱ পূৰণ কৰিছিল। জানো, তুমিতো চাগে যিকোনো বস্তু বিচৰাৰ লগে লগে তোমাৰ মা পাপাই তোমাক সেইটো আনি দিছিলে, তোমাক তেওঁলোকে ৰাজকুমাৰীৰ দৰে লাখ বিলাখত ডাঙৰ কৰিছে, সেয়েহে অভাৱ কি বস্তু তুমি চাগে আজিলৈকে অনুভৱে কৰা। আৰু তুমি যে কেতিয়াবা কিচেনত কাম কৰিবলগীয়া হ'ব, তাৰতো তুমি চাগে কেতিয়াও কল্পনাই কৰা নাছিলা। কি ছোৱালীৰ কি অৱস্থা, এই অভিৰ লগত বিয়া হয়। বাপাই মোৰ সকলো ইচ্ছা পূৰণ কৰিছিল, ইম্পৰ্টেণ্ট চেপ্টাৰ মোৰ বিয়াৰ আশা পূৰণ নকৰিলে। চোৱা বৰষা, মানুহৰ সকলো আশা কেতিয়াও পূৰণ নহয়, গতিকে দুখ নকৰিবা। মই জানো যে তোমাৰ আমাৰ বিয়াখনক লৈ বহুত আশা আছে। মোৰ মনত আছে তুমি যে মোক কৈছিলা যে তুমি আমাৰ বিয়াত ডিজাইনাৰ ড্ৰেছ পিন্ধিবা, আটাইতকৈ ধুনীয়া জুৱেলাৰী পিন্ধিবা, আৰু এনেকৈ সাজিবা যেন সকলোৱে তোমাৰ ফালেই চাই থাকক। তোমাৰ মনত আছে? আছে। সঁচা কথা ক'ব গ'লে তোমাক তেনেকৈ কইনাৰ সাজত চাবলৈ ময়ো বহুত সপোন দেখিছোঁ।
অর্জুনা কি কারেং আগবহাইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল হোৱাত প্ৰেগা নিউজ ফিলিপস হেয়ার স্ট্রেটনার্স স্টাইল উইথ কেয়ার ট্রেন্ডস দ্য নেক্সট জেন ভার্না ইন্টেলিজেন্ট বাই ডিজাইন ফিফা আন্ডার 17 ওয়ার্ল্ড কাপ আৰু নিহা জেসমিন But it never happened. এটা কথা সঁচাকে কবা, তুমি মোৰ লগত বিয়া হৈ এতিয়া দুখী নহয়তো? কাৰণ মইতো তোমাক এইবোৰ একো দিব পৰা নাই। মই বহুত সুখী, কিন্তু তথাপিও এনেকুৱা কিছুমান কথা আছে যিবোৰ মই তোমাক বুজাব নোৱাৰো। কিন্তু মই বুজিছো। চোৱা বৰ্ষা, এটা কথা মনত ৰাখিবা, এখন ঘৰ কিমান ডাঙৰ বা তাত থকা মানুহবোৰৰ হাতত কিমান টকা পইচা আছে সেইবোৰ কথাত কেতিয়াও গুৰুত্ব নিদিবা। ইম্পৰ্টেঞ্চ যদি দিবই আছে তেতিয়াহ'লে তাত থকা মানুহবোৰৰ অন্তৰবোৰ কিমান বহল বা তেওঁলোক কিমান সুখী সেইটোত দিবা। তাৰ পিছত চাবা এদিন তুমিও তেওঁলোকৰ নিচিনা সুখী হ'বা। বুজিছা মোৰ পোৱালিটো? কি, মই পোৱালি? ৰবা, তোমাক দি আছো দেখোন, মই জানটোৱে ধৰিলে চাওঁ। বৰ দুষ্ট, তুমি এৰি নিদিবা দেই। মই আৰু এতিয়া খেলিব নোৱাৰো, মোৰ ভাগৰ লাগিছে। তুমি খুৰীৰ লগতে খেলা দেই। নহ'ব, খেলিব লাগিব, নহ'লে মই বেয়া পাম। আচ্ছা, খং নকৰিবা না, এইফালে আহাচোন। বহা, তোমাক মই এতিয়া ধুনু ধুনুকে পৰি বনাই দিম, হ'ব? আৰু খুব ষ্টাইল কৰি দিম। সঁচাকৈ বনোৱা বনোৱা, পৰিয়েহে আনক পৰি বনাব পাৰে। বাপৰে, ইমান এলান্ধু হৈছে, দুদিন আগত চাফা কৰিছিলোঁ হে। হয় টিয়া বৌ, ঠিকেই কৈছা তুমি, ৰাস্তাৰ ওচৰৰ ঘৰ যে সেইকাৰণেই ধূলি বেছি। তাতে আকৌ আমাৰ ঘৰৰ দুৱাৰখন এনি টাইম খোলা থাকে, ধূলি নোসোমাবনে? দিনতে যদি দৰ্জা বন্ধ কৰি থওঁ মায়ে কি কয় জানা, লক্ষী আহি হেনো উভতি যাব। মাৰো যে আৰু কথা। সৰি, আপোনাৰ গাত এলান্ধু পৰিছে, চাওঁ মই গুচাই দিওঁ। চোৱা কোন আহিছে। সরি
সরি আপনার গাত এলান্ধু পড়েছে, গুছাই দিও। আসলতে আপনি অহাত দেখাই নাছিল, সেয়ে হব বাৰু। মাইনা আছেনে? আছে আছে, ৰব মই মাতি দিছো। বৰষা বৰষা, কি হল তগৰ? বৰষা বৰষা কিয় চিঞৰি আছানো? মা, আপুনি তোমালোকো যে মানুহজনীক বহিব দিয়া নাই, হাঁহি হাঁহি কথা পাতি আছা। নহয় মানে মা, ইয়াতে চব লেতেৰা হৈ আছে যে। বেয়া নাপাব দেই, আপুনি তেনেহ'লে এটা কাম কৰক, বৰষাৰ ৰুমতে বহকগৈ, তাইও আপোনাক হঠাতে দেখি সুখীও হ'ব আৰু আচৰিতো হ'ব। হয়, মই তাইক লগ পাবলৈ একদম এক্সাইটেড হৈ আছো। আহক আহক। আমাক এনেকৈ দেখি এখেতে কিবা ভাবিলে? আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন, ফিফা আন্ডার 17 ওয়ার্ল্ড কাপ আর নিহার জ্যাসমিন।